ভকতিকে মহাশ্রেষ্ঠ ভকতি মধ্যত শ্রেষ্ঠ দুই শ্রবণ কীর্তন ইত ধরি লেক যিতু বিধি কিঙ্কর সুন্দৰ কথাকেইটা কৈছে জ্ঞানত কৰ্মত কৰি ভকতিহে মহাশ্ৰেষ্ঠ আৰু ভকতিৰ মধ্যত শ্ৰেষ্ঠ দুই ভক্তিৰ মধ্যত অৰ্থাৎ ভক্তিৰ মাজত দুটা শ্ৰেষ্ঠ বস্তু আছে একাশীবিধ ভক্তি আছে একাশীবিধ ভিতৰত নৱবিধ মুখ্য বুলি ক'লে নটা এই নটাৰ ভিতৰতো আৰু দুটা ভক্তি মুখ্য তাত সোমাই আছে সেয়ে হৈছে শ্ৰৱণ আৰু কীৰ্তন ৰাম অ শৌনক প্ৰমুখ্যে মহা অ মুনি কব আশা যত তুমি কব মহাভাগ্যৱন্ত যিহেতু পৰম হৰি চিত্তত নিশ্চয় কৰি একান্তে ভজিলে ভগৱন্ত এইখিনিতে ডাঙৰ কথাকেইটা সুতে শৌনককে প্ৰমুখ্য কৰি এই আঠাইছ হাজাৰ ঋষি প্ৰশংসা কৰিছে কিয় প্ৰশংসা কৰিছে আচলতে যেতিয়া এই পৃথিৱীত ভাগৱত নামি আহিছিল যিদিনাখন সেইদিনাখন ভাগৱত শ্ৰৱণ কৰোঁতা ব্যক্তি আছিল ষাঠি হাজাৰ আৰু সেই ষাঠি হাজাৰ মুখ্যতে ঋষি আছিল সেই ষাঠি হাজাৰ ঋষিৰ ভিতৰত যেতিয়া ভাগৱত শুকদেৱে কৈছিল মহামুনি শুকদেৱ এই পৃথিৱীত প্ৰথম ভাগৱত কৈছে শুকদেৱে ৰাজা পৰীক্ষিতক মাধ্যমেৰে তেতিয়া সেই ভাগৱত পাঠৰ আয়োজনত তেতিয়া ঋষি সমাজ আছিল ঋষিসকলৰ সংখ্যা আছিল ষাঠি হাজাৰ কিন্তু এওঁলোকে যুগ যুগ বছৰ তপ যত যজ্ঞ কৰাৰ কাৰণে তেওঁলোকৰ শৰীৰবিলাক ধূম্ৰাকাৰ হ'ল ধোঁৱা আকাৰৰ হ'ল যাৰ ফলত মন চিত কলা হ'ল আৰু তেওঁলোকো এনেকুৱা হ'ল ভাল বস্তু থাকিবৰ জেগাকণে নাইকিয়া হৈ গ'ল সেই ফলত সেই ষাঠি হাজাৰ ঋষিৰ ভিতৰত পুনৰ আহি শুকদেৱক অষ্টাংগে প্ৰণিপাত জনাই প্ৰাৰ্থনা জনালে হে মহামুনি শুকদেৱ আপুনি ভগৱান স্বয়ং আপোনাৰ মুখে আমাৰ ভাগৱত আকৌ শুনিবৰ ইচ্ছা গৈছে তেতিয়া শুকদেৱে কৈছিল এতিয়া আৰু তোমালোকক মই ভাগৱত নুশুনাওঁ কিয় নুশুনাওঁ তোমালোকে যাক একেবাৰে নিচ বুলি ঘৃণা কৰি পিছলৈ দি আছিলা সেই সময়ত একেবাৰে নিষ্কুলৰ এজন ব্যক্তি আছিল সেইজনৰ নাম আছিল উগ্ৰ সভা সোত শ্ৰৱণত উগ্ৰ সেইকাৰণে উগ্ৰ সভা এটি নাম এই উগ্ৰ সভা সোত আজিৰ ব্যৱস্থা ঋষিৰ মাজত নাছিল এতিয়া তেওঁ ঋষিৰ মাজত নাছিল মানে একেবাৰে প্ৰথমত আছিল প্ৰথম শাৰীতে আছিল কিন্তু এই ঋষিসকল অত্যন্ত গোড়ামী স্বভাৱৰ আছিল কি গুৰামী মই ব্ৰাহ্মণ ভাগৱত শুনাৰ মোৰহে যোগ্যতা আছিল মই ঋষিত্ব মই ব্ৰহ্মত্ব তুমি সুত হয় তুমি নিষ্কুলৰ মানুহ পিছলৈ যোৱা এই পিছলৈ যোৱা ইজনৰ পিছত সিজনে পিছলৈ এই সিজনৰ পিছত সিজনে পিছলৈ দিওঁতে এই কথাখিনি শুকদেৱে সম্পূৰ্ণভাৱে লক্ষ্য কৰি আছে সেই পিছলৈ দিওঁতে দিওঁতে তেওঁ কিমান পিছলৈ গ'ল জানেনে ষাঠি হাজাৰ ঋষিৰ পাছত আজিৰ দিনত এই ষাঠি হাজাৰ ঋষিক ভাগৱত ক'বলৈ যাওঁতে কেনেকুৱা চাউণ্ড ছিষ্টেম লাগিব অকণ উপলব্ধি কৰক কিন্তু তেতিয়া শুকদেৱে যেতিয়া ভাগৱত কৈছিল ষাঠি হাজাৰ পিছত থকা এইজন সোত মহামুনি সোতে তেওঁ ষাঠি হাজাৰ ঋষিৰ পিছত থাকিয়ে তেওঁ ইমান মানে নিস্বাৰ্থভাৱে তেওঁ সমস্ত পৰিত্যাগ কৰি কেৱল কৃষ্ণ কথা ভাগৱত কথা শ্ৰৱণ কৰিছিল অধ্যয়ন কৰিছিল ইয়াত লিখা আছে আঙুলিৰ ধাৰৰে কৈ আছে আঙুলিৰ ধাৰৰে তেওঁলোকে দি আছে এই সকলে শুনি আছে কিন্তু দি আছে এওঁলোকে কিয় ল'ব নোৱাৰা হ'ল এওঁলোকৰ অহংকাৰ এওঁলোকৰ শৰীৰত থকা মনৰ যি কলুষিতা এই কলুষিতাৰ কাৰণে আচল ৰহস্য কথাখিনি এওঁলোকৰ হৃদয়ত হৃদয়ংগম নহয়
সেইকাৰণে পুনৰবাৰ ভাগৱত কওক বুলি যেতিয়া অষ্টাংগ প্ৰণিপাত জনাই প্ৰাৰ্থনা জনালে, বোলে এতিয়া তোমালোকক আৰু মই ভাগৱত নকওঁ, বোলে কোনে ক'ব, যাক তোমালোকে পাছলৈ দি আছিলা সেইজনে ক'ব, আঙুলিৰে দেখুৱাই দিছে সেইজন। এওঁলোকে আগেয়ে তেওঁক ঘৃণা কৰিছিল নিষ্কুলৰ ব্যক্তি বুলি, এওঁক আকৌ আমি ভাগৱত এওঁৰ পৰা ভাগৱত কেনেকৈ শুনিম এইবুলি তেওঁলোকে যিবিলাক অহংকাৰী, তেওঁলোকে যিবিলাক গুড়াবী স্বভাৱৰ ঋষি আছিল তেওঁলোক লাহেকৈ আঁতৰি গুচি গ'ল। কিমান গ'ল? 32,000 ঋষি তাৰ পৰা আঁতৰি গুচি গ'ল। তাত থাকিল 28,000 ঋষি। এই 28,000 ঋষিয়ে পুনৰ ঋষা অৰণ্যত পুনৰবাৰ ভাগৱত এই সূতক সত্ৰাধিকাৰ পাতি অৰ্থাৎ আসনত অধিষ্ঠিত কৰোৱাই এনেদৰে মহাভাগৱত পুনৰ তেওঁলোকে শ্ৰৱণ কৰিলে। সেইকাৰণে আজি এই অধ্যায়টোৰ জৰিয়তে সূতদেৱে তেওঁলোকক এইকাৰণেই প্ৰশংসা কৰিছে, সৌনক প্ৰমুখ্যে মহামুনি হ'ব আশাযত, তুমি হ'ব মহাভাগ্যৱন্ত, তোমালোক মহাভাগ্যৱান। কিয় ভাগ্যৱান? যিহেতু পৰম হৰি চিত্তত নিশ্চয় কৰি একান্তে ভজিলা ভগৱন্ত, একান্তভাৱে তোমালোকে আজি হৰি চিন্তা কৰি হৰি ভজনা কৰি একান্তভাৱে শ্ৰৱণ কীৰ্তন কৰিলা, ঈশ্বৰ ভজিলা, তোমালোকৰ নিচিনা ভাগ্যৱন্ত আৰু অ ইটো আত্মা ঈশ্বৰক অশুনিলো কৰ মুখে মহাঋষি সমজাৰ কাছে, হেন বন্ধু মাধৱক সুধি সুমৰাইলামুক, এতেকে মোৰ ভাগ্য আছে, মোৰ ভাগ্যখন ভাল আছে। সুতদেৱে কৈছে, কিয়? তোমালোকৰ কাৰণে মোৰ আজি প্ৰাণবন্ধু কৃষ্ণক স্মৰণ কৰিবলৈ পাম। সুতদেৱেও কৈছে, এই যে অলপ আগত কৈছিলোঁ প্ৰাণবন্ধু কৃষ্ণ, তেওঁ কৈছে কৃষ্ণ যদি হৃদয়ত নাথাকে, প্ৰাণৰ লগত নাথাকে, আত্মাৰ লগত কৃষ্ণ যদি নাথাকে, কামত দিবনে? কেতিয়াও নিদিয়ে। আজি সুতে নিজকে নিজে প্ৰশংসা কৰিছে, ধন্য মানিছে, প্ৰাণবন্ধু কৃষ্ণ মই এবাৰ স্মৰণ কৰিবলৈ পাৰোঁ। ভগৱানক বিচাৰি কোনো বাহিৰত যোৱাৰ প্ৰয়োজনীয়তা নাই। ভাগৱতে ঘূৰি ঘূৰি সেইটোকে কৈ আছে, ভগৱান ক'ত আছে? মোৰ লগতে আছে। ভগৱান ক'ত আছে? আপোনাৰ লগতে আছে। সকলোৰে লগতে ভগৱান আছে। সেইকাৰণে কৈছে নৰে হৰি, বিশেষভাৱে মানুহৰ লগত কথা কৈছে, নৰে হৰি তাকি ভজা জৰপুত কৰি চৰণত শৰণ, তাক চিত্তু লাগিলে হয় দেহটো তৰণ। মানুহকে ভগৱান বুলি